Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আমি lesson number 4 কৰি আছো class 7 chapter number 4 simple equations. আমি already previous video sessionটোত এটা word problem কৰিছিলো। আজি আৰু two step equation based আমি word problem কৰিম। So let us begin. তো problemটো দিছে the perimeter of Tina's rectangular garden is 60 feet. তো Tinaৰ এটা garden আছে। তো এই গাৰ্ডেনটো ৰেক্টেংগুলাৰ শ্বেপত আছে আৰু কৈছে ইয়াৰ পেৰিমিটাৰ যোনটো হয় পেৰিমিটাৰ মই পিৰি ডিনোট কৰিছোঁ এইটো দিছে 60 ফিট ঠিক আছে অ'কে ইফ দ্য লেংথ অফ দ্য গাৰ্ডেন ইজ টুৱাইচ দ্য উইথ এই যোনটো এইটো হৈ যাব ইয়াৰ লেংথ মই এল বুলি কৈছোঁ আৰু এইটো হৈ গৈছে ইয়াৰ বহলটো হৈছে ডব্লিউ উইথ কৈছে যাৰ লেংথটো যোনটো হৈছে এই গাৰ্ডেনৰ লেংথটো হৈছে তাৰ যোনটো উইথ হয় তাতকৈ 2 গুণ বেছি হয় ইফ দ্য লেংথ অফ দ্য গাৰ্ডেন ইজ টুৱাইচ দ্য উইথ দেন এই গাৰ্ডেনৰ ডাইমেনশ্যনটো কিয় ডাইমেনশ্যনৰ মিনিং হৈছে ইয়াতে আমাক লেংথ ওলাব দিছে আৰু উইথ ওলাব দিছে বাছ কণ্ডিশ্যনটো এইটো দিছে যে এই গাৰ্ডেনৰ যোনটো লেংথ হৈছে এই লেংথটো ইয়াৰ উইথতকৈ 2 টাইমছ বেছি হয় Tina's rectangular garden is 60 feet. If the length of the garden is twice the width, what are the dimensions of the garden? So let's draw this garden here, Tina's garden. So it's a rectangle. They tell us that it's a rectangular garden. So it looks something like this. And let's say that this is the width. So if this is the width, then this is also going to be the width. And this is the length up here. And they tell us that the length of the garden is twice the width. So if this is W, then the length is going to be 2W. It's going to be twice the width. This is also going to be 2W over here. Now, what's the perimeter of this garden? Well, it's going to be W plus 2W plus 2W. Let me write this down. The perimeter of this garden is going to be equal to W plus 2W plus W plus 2W, which is equal to what? This is W plus 2W is 3W, 4W, 6W. So this is equal to 6W. That's the perimeter in terms of the width. এইটো প্ৰব্লেমটো আমি অলপ বেলেগ ধৰণে কৰিম তো আমি এইটো ৰেক্টেংগুলটো যদি চাওঁ তো ৰেক্টেংগুলৰ চবতকৈ সৰু লেংথ কোনটো হয় তাৰ উইথটো হৈছে তাৰ বহলটো হৈছে তো আমি এনেকৈ কৰিম চ' লেট x be the width. X be the width of the garden. মই short form লিখিছোঁ let x be the width. ঠিক আছে যদি এইটো x হয় তেনেহ'লে আমাৰ এই w actually হৈছে equals to x. এইটো যদি x হয় তেনেহ'লে ইয়াৰ opposite side to x হ'ব লাগিব because rectangular opposite side equal হয় এতিয়া x যদি width হৈ যায় তেনেহ'লে then ইয়াৰ widthটো কি হৈ যাব then length will be কিমান হৈ যাব যিহেতু আমাক কৈ থৈছে length মই আমি লিখিলো length will be যিহেতু আমাক কৈছে কোৱেশ্চনটো যে the length হৈছে widthৰ 2 টাইমছ বেছি twice তো এইটো হৈ যাব 2x তো তাৰ মানে এই length হৈ যাব 2x ইয়াৰ opposite sideটো হৈ যাব 2x এতিয়া আমিতো জানো ইজিলি পেৰিমিটাৰ ফৰ্মুলা কি হয় গোটেইকেইটা সাইড এড কৰি দিলে হৈ গ'ল তো x এই x টোক আমি যদি লওঁ এইটো হৈ গ'ল x প্লাস কৰিম এই 2x ৰ লগত এইটো হৈ গ'ল আমাৰ 2x প্লাস নেক্সট এই x প্লাস এন ওপৰত থকা এই লেংথটো এইটো হৈ গ'ল আমাৰ 2x তো এই গোটেইকেইটাক এড কৰি দিওঁ তো এতিয়া x আছে x plus 2x হৈ গ'ল 3x 3x plus x হৈ গ'ল আমাৰ 4x আৰু 4x plus 2x হৈ গ'ল আমাৰ 6x তো তাৰমানে আমি পেৰিমিটাৰ পালোঁ 6x বাট কুৱেশ্যনটো দিয়ে আছে পেৰিমিটাৰ হৈ গৈছে 60 ফিট তো আমি ইয়াতে ক'ব লাগিব যে একৰ্ডিং টু কুৱেশ্যন পেৰিমিটাৰ ইকুৱেলছ টু 60 তো ইয়াৰ মিনিংটো এইটো হৈ গ'ল ইয়াৰ মিনিংটো এইটো হৈ গ'ল যে 6x যোনটো পেৰিমিটাৰ আমাৰ হিচাপত 6x হৈ যাব ইকুৱেলছ টু 60 এতিয়াতো এইটো আমি ইজিলি সলভ কৰি ল'ব পাৰিম যেহেতু 6x আছে both sides আমি কি কৰিম 6 এৰে ডিভাইড কৰিম এই 6 টোক আমাৰ গুচাব লাগে 6x গুচি গ'ল তো থাকি গ'ল আমাৰ x equals to তো 66 এৰে ডিভাইড কৰিলে আমি পাই যাম 10 They also tell us that the actual numerical value of the perimeter is 60 feet. It is 60 feet. So this perimeter, 6W, must be equal to 60 if we assume that we're dealing with feet. So we just have the equation 6W is equal to 60. We can divide both sides of this equation by 6 so that we have just a W on the left-hand side. 6W divided by 6 is just W. And then 60 divided by 6 is 10. So we have W is equal to 10. So the width of the garden is 10.
এতিয়া এই যে এক্স পালোঁ, এক্সটো আমি কি লৈছিলোঁ? এক্স লৈছিলোঁ উইথ, আৰু আমাক কি দিছে? পেৰিমিটাৰ ফিটত দি আছে, তো চববোৰ ফিটতে হ'ব। তো এইখিনি আমি ক'ব লাগিব 10 ফিট। এইটো খুবেই ইম্পৰ্টেণ্ট হয়, ইউনিটটো লিখিবই লাগে। তো আমি পাই গ'লোঁ উইথ ইকুৱেলছ টু 10 ফিট। তো এইটো যদি 10 ফিট হৈ যায়, মই এটা কাম কৰোঁ, এইটো বেলেগ এটা কালাৰ ইউজ কৰি লওঁ। লেট মি ইউজ ৰেড। এইটো যদি 10 ফিট হৈ যায়, বিকজ আমাক কুৱেশ্যনত কি দিছে? ডাইমেনশ্যন ওলাব দিছে। তাৰমানে এই গোটেই ৰেক্টেংগুলাৰ ছাইডখিনি আমাক উলিয়াব দিছে। তো এইটো যদি 10 ফিটৰ হয়, তেনেহ'লে এইটোতো 10 ফিটেই হৈ যাব অপজিট ছাইডৰ। এতিয়া লেংথটো কি হৈ যাব? লেংথটো একো নাই, ডাবল হৈ যায়। তো 10ৰ ডাবল কি হৈ যাব? 20 হৈ যাব। 2 ইণ্টু 10 20। তো এইটো হৈ যাব 20 এফ টি মানে হৈছে ফিট। তো এইটো হৈ যাব আমাৰ 20 ফিট। আৰু আমি চেক কৰি চাব পাৰোঁ, এই 20 প্লাছ এই 10 হৈ গ'ল 30, 30 প্লাছ আকৌ এই লেংথ 20 হৈ গ'ল 50, আৰু 50 প্লাছ এই ৱেইটটো হৈ গ'ল 10। তো এইটো দিব আমাক 60। তো সেইকাৰণে আমাৰ পেৰিমিটাৰ হৈ গ'ল 60 ফিট, আৰু আমাক যিহেতু ডাইমেনশ্যন ওলাব দিছে, তো আমি ক'ম লেংথ হৈছে 20 ফিট, আৰু ইয়াৰ ৱেইট হৈছে 10 ফিট। This distance over here is 10. And then what is the length of the garden? Well, it's 2 times the width. So this is equal to 20. The length is equal to 20. And so we're done. This is a 20 by 10 garden. তো আমি ফাইনেলি আনচাৰটো ক'ব লাগিব therefore length পাইছোঁ আমি ইকুৱেলছ টু 20 ফিট এণ্ড আমাৰ width আহিছে ইকুৱেলছ টু 10 ফিট। তো এইটোৱে হৈছে আমাৰ গাৰ্ডেনৰ ডাইমেনশ্যন। তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো। চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।